হলললৈ বগৰীয়া খাই তোৰ মাৰে বিদেশ গলো মৰাণসকলৰ বিহুৰ মাদকতা ললে বিদেশী পৰ্যটকে ৰাতি বিহুত নাছিলে আফ্ৰিকাৰ যুৱতীয়ে তাহানিৰ সৌমাৰ খণ্ডত বসবাস কৰা এটা প্ৰাচীন ভূমিপুত্ৰ জাতি হল মৰাণসকল নিজৰ শিপা এতিয়াও ধৰি ৰাখিছে মৰাণসকলে এয়া তিনিচুকীয়াৰ তৰাণী গাঁৱৰ দৃশ্য মৰাণসকলৰ ৰাতি বিহু শ মৰাণ ডেকা গাভৰু ওলাই আহিল ৰাতি বিহু মাৰিবলৈ এই ৰাতি বিহুতে দেখা গ'ল ঘানা আৰু দক্ষিণ আফ্ৰিকাৰ পৰ্যটক এইসকল বিদেশী পৰ্যটকে স্থানীয় মৰাণ যুৱক যুৱতীসকলৰ সৈতে একেলগে নাছিলে ৰাতি বিহু বিদেশী পৰ্যটকসকললৈ তামোল পাণ আগবঢ়াই দি পৰম্পৰাগত বস্ত্ৰৰে আদৰণি জনালে স্থানীয় লোকসকলে মৰাণসকলৰ এই চহকী সংস্কৃতি দেখি আপ্লুত হৈ পৰিল বিদেশী পৰ্যটকসকল feel so excited. So this is my first time here and I'm so happy that I'm here because it's a beautiful experience. I'm from Tanzania, East Africa. Actually, I'm very excited. I have never been in this place. It's my first time. I can see people are happy, people are celebrating. That's all. I'm so happy. I feel good because this is the second time for me to attend. So because I was too excited, so I decided again to come for the second time. I'm from Tanzania. I'm so excited. I'm so happy. And as we know, it's happy. It's Rati Bihu. So I'm ready to dance. I have never seen a festival like Moran Bihu. I am from Ghana. We have festivals, but this kind of festival is so nice. We had great time here. Moran Rat Bihu Bahal Legisi. The Moran Lati Bihu dance is very interesting. We are very happy to participate in this important event. Actually, we enjoy. তৰাণী গাঁৱৰ ৰাতি বিহুৰ তলিত দেখা গ'ল এজাক ঘৰচীয়া হাতী হাতীৰ পিঠিত উঠি গীত জুৰিলে হলললখ্যাত হাতীৰ ফান্দি শৰত মৰাণে ভয়ামলৈ আহিলি তই ফান্দিছে পায়ো হলললাই হলললৈ বগৰীয়া খাই তোৰ মাৰে বিদেশ গলৈ তোৰে নিন্দা যায় ঢোল পেপা বাঁহী আৰু চাকচনি মাৰিৰ শব্দত মুখৰিত হৈ পৰিল তৰাণী পথাৰ গাঁও এনেকুৱা এটা পৰিৱেশ হ'ব বুলি আমি আগতীয়াকৈ থিৰাং কৰি লৈছিলোঁ সেইকাৰণে আমি সকলো ডেকা গাভৰুৱে মিলি পেলাই আমি বিশেষকৈ আমি ডেকাসকলে মিলি পেলাই আমি ইমানখিনি কষ্ট কৰি মেলি আজি এনেকুৱা এটা ফল পাইছোঁ ভাল লাগিছে ভিডিঅ' জাৰ্নেলিষ্ট কমলৰ সহযোগত তিনিচুকীয়াৰ পৰা প্ৰতাপ মৰাণৰ ৰিপৰ্ট NB নিউজ NB নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা